ৱেলকাম বেক টু মাই ইউটিউব চেনেল আশা কৰোঁ আপোনালোকৰ ভালে আৰু মোৰ একদমেই ভাল আৰু লগতে কওঁ যে আপোনালোকৰ যিহেতু সকলোৱে গমেই পাইছে অলৰেডি যে মানে ফাইনেলি ইমান দিনৰ মূৰত ৰখি ৰখি থাৰ্ড গ্ৰেড ফ'ৰ্থ গ্ৰেড আৰু ইফালে আপোনালোকৰ এছ আইৰ সকলোখিনি মানে কি কেতিয়া কি ইণ্টাৰভিউ হ'ব সকলোখিনিতো গম পাইছে তো মই ভাবিলোঁ মোৰ যিখিনি ছাবস্ক্ৰাইবাৰ গম পোৱা নাই মই তেওঁলোকৰ কাৰণে বিশেষ এটা ভিডিঅ'ৰ যোগেদি জনাই দিওঁ যে আপোনালোকৰ মানে যিখিনিয়ে অলৰেডি ধৰক ডি এল এড পাছ কৰি থৈছে বা টেট পাছ কৰি থৈছে চি টেট পাছ কৰি থৈছে সেইখিনিৰ কাৰণে কৈছোঁ আৰু বিশেষকৈ যিখিনি হেৰি হয় মেথছৰ হয় তেওঁলোকৰ কাৰণেতো বিশেষ একদম মানে বাম্পাৰ ওপাৰ দিয়াই দিছে ত' যা হওক যি হয় ভালৰ কাৰণে হয় সেনেকৈ ভাবোঁ আৰু ত' ফাইনেলি মানে কি কৈছে আপোনালোকৰ যিহেতু ফাইভ থাউজেণ্ড চামথিং বস্তুৰ আপোনালোকৰ এতিয়ালৈকে ভেৰিফিকেশ্যন হোৱাই নাই ত' মই ভাবোঁ কি আপোনালোকৰ হয়তো জুলাইৰ শেষলৈ নহয়তো আগষ্টৰ ফাৰ্ষ্ট উইকত মে' বি আপোনালোকৰ লিষ্ট মাৰিব পাৰে ভেৰিফিকেশ্যনৰ কাৰণে আৰু নেক্সট আপোনালোকৰ যদি চাব যায় যে কেতিয়া আপোনালোকৰ মানে আৰু এইখিনি হৈ যোৱাৰ পিছত আৰু আপোনালোকৰ ভেকেঞ্চি ওলাব সেইখিনি ভেকেঞ্চি কি ওলাব কিমান ওলাব সকলোখিনি শিক্ষামন্ত্ৰী ডাঙৰীয়াক কৈ দিছে আপোনালোকে ভিডিঅ' ক্লিপটো চাই লওক আৰু আপোনালোকৰ মামাই যিহেতু কৈছে তাৰিখ তাৰিখ কিমান কিমান তাৰিখে কি কি হ'ব ত' ফাইনেলি মানে একদম জোৰদাৰ আপোনালোকৰ প্ৰিপাৰেশ্যন চলাব পৰা হৈ গৈছে সেইখিনি আৰু আপোনালোকে ভিডিঅক্লিপটো আগতে চাই লওক তাৰপিছত কয় চাওঁ দুহেজাৰ পঁচিছ চনৰ মাৰ্চ মাহলৈকে একত্ৰিছ মাৰ্চলৈকে আমাৰ প্ৰায় আঠ শিক্ষক তেওঁলোকে অৱসৰ গ্রহণ কৰিব এইখিনিত ছেকেণ্ডেৰী শিক্ষকো আছে আৰু এলিমেণ্টেৰী শিক্ষকো আছে আৰু এলিমেণ্টেৰীৰ সংখ্যাটো বেছি হয় কিন্তু চাৰি হাজাৰৰ পৰা পাঁচ হাজাৰ শিক্ষকৰ ভিতৰত হব আপুনি একত্ৰিছ মাৰ্চত ৰিটায়াৰ হব গতিকে ৰিটায়াৰমেণ্টৰ পিছদিনাখনেই যাতে নিযুক্তি দিব পৰা যায় ইয়াৰ কাৰণে আমি শিক্ষা সেতু পৰ্টেলৰ পৰা আমি প্ৰচপেক্টিভ ভেকেঞ্চি শিক্ষামন্ত্ৰী ডাঙৰীয়া এইখিনি ক'লে আৰু এইখিনি আপোনালোকে চাই ল'ব আৰু লগতে কওঁ যে যিখিনিয়ে মানে কিং হৈ গৈছে ন যে থাৰ্ড গ্ৰেডত এনেকুৱাকৈ এক্সাম মানে এ পি এছ চি লেভেলত এক্সাম পতাৰ কথা ফাৰ্ষ্ট টাইমৰ কাৰণে হৈছে টু থাউজেণ্ড টুৱেণ্টি ফ'ৰত আগতে এনেকুৱা হোৱাই নাছিল ত' সেইকাৰণে সকলোৱে মানে ভয় খাই গৈছে যে কি হ'ব কি নহ'ব আৰু বহুতেই কৈ আছে যে পি এইচ চি লেভেলৰ পি এইচ চি লেভেলৰ গতিকে তাত ৰিটাৰ্ণ থাকিব কিবা কিবি বহুত চেনেলবিলাকে মানে বহুত কৈছে তো সেইকাৰণে মোৰ ফালৰ পৰা মই কওঁ যে আপোনালোকে নিশ্চিন্ত থকা কাৰণ এইটো এ পি এছ চি লেভেলত পাতিম বুলি ক'লে যে ৰিটাৰ্ণ পাতিব সেইটো নহয় আপোনালোকৰ এছ বি আই ক্লাৰ্কৰে হওক বা আপোনালোকৰ এছ এছ চি পৰীক্ষাত যেনেকৈ হয় গ্ৰেজুৱেট লেভেলে হওক আপোনালোকৰ তিনিটা ষ্টেপত হয় ফাৰ্ষ্ট ফ্ৰিলিমছ তাৰপিছত মেইনছ তাৰপিছত আপোনালোকৰ ফাইভা হয় ত' ইয়াতো সেনেকুৱা মানে প্ৰিলিমছ মেইনছ কিন্তু মেইনছত আপোনালোকৰ ৰিটেণ্ড নহয় কেতিয়াও ইয়াতে মেইনছত আপোনালোকৰ যেনেকৈ ধৰক বেলেগৰ আপোনালোকৰ ৰিজনিং আৰু মেথছৰ সেনেদৰে থাকে আপোনালোকৰ ফাৰ্ষ্ট পাৰ্টটো প্ৰিলিমছৰ সেনেকুৱাও কৰে কিছুমানৰ আৰু কিছুমানৰ অলপ বেলেগ সেই টাইপত থাকে কিন্তু আপোনালোকৰ এইটোত কি আপোনালোকৰ সেইয়ে থাকিব হয়তো প্ৰিলিমছটোত মে বি আপোনালোকৰ অলপ ইজি হ'ব তাৰপিছত মেইনছটোত অলপ সেই থাকিব জিকেৰ পৰা চবখিনি হিষ্ট্ৰী গোটেই লগ লাগি ইফালে জেনেৰেল ইংলিছ মেথছ আপোনালোকৰ ৰিজনিং জিকে সেই চবখিনি মানে আপোনালোকৰ থাকিব কিন্তু আপোনালোকৰ লেভেলটো অলপ টাফ হ'ব হয়তো মানে প্ৰথমটো আপোনালোকে কোৱালিফাইড কৰা হ'ব চাগে নেক্সটটো আপোনালোকৰ মেইনছ দিব তাৰে পিছত মেইনছত আপোনালোকে মেইনছৰ মাৰ্কছটো আৰু ইফালে ফাইভাৰ মাৰ্কচ তেনেকৈ প্লাছ কৰি পেলাই চাগে এইবাৰ চাকৰিটো দিব তেনেকুৱা হ'ব কাৰণ এটা যে মানে কথা এটাই যিমান দিন যায় আছে সিমান এক্সামবিলাক টান হৈ যায় আছে ত' সকলোৱে ভালদৰে পঢ়ক আৰু ভাল কৰি দিয়ক ত' অক্টোবৰলৈ হ'বই চবখিনি ছেপ্টেম্বৰ অক্টোবৰ ত' সেইখিনি লৈ আপোনালোকৰ ধাম ধুম পঢ়ক আৰু ইফালে পুলিচৰ যিসকলে অকল আছে তেওঁলোকে ভালদৰে ইণ্টাৰভিউ দিয়ক মানে প্ৰেক্টিচ কৰক তাৰপিছত ইণ্টাৰভিউ দিয়ক সেইকাৰণে এইখিনি আছিল যদি ভিডিঅ'টো ভাল পায় লাইক এণ্ড ছাবস্ক্ৰাইব এণ্ড শ্বেয়াৰ কৰিব এণ্ড থেংক্স ফৰ ৱাচিং